বন্ধু বান্ধৱীসকল, যিসকল কেণ্ডিডেটে গ্ৰেড থ্ৰী যি এক্সাম হৈ গৈছিলে অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ, আৰু যিসকলে ড্ৰাইভাৰ পোষ্টত পালে যিকোনো ডিপাৰ্টমেণ্টত, অসম চৰকাৰৰ যি ডিপাৰ্টমেণ্টসমূহ আছে সেই ডিপাৰ্টমেণ্টত যদি আপোনালোকে ড্ৰাইভাৰ পোষ্ট পাইছে, এতিয়া চাওকচোন আপোনালোকে প্ৰথমে জুন মাহত আপোনালোকে জইনিং কৰিব লাগিব, আৰু সেই জুন মাহত জইন কৰি আপোনালোকৰ প্ৰথম মাহৰ দৰমহা কিমান হ'ব সেইটো মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাই দিম। চ' ড্ৰাইভাৰ পোষ্টত যিসকল কেণ্ডিডেটে চাকৰি পালে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো যথেষ্ট ইম্পৰ্টেণ্ট হ'ব। এতিয়া চাওকচোন, তেওঁলোকৰ এপইণ্টমেণ্ট লেটাৰত লিখা আছে যে তেওঁলোকৰ পে'মেণ্ট 14,000-60,500 আৰু তেওঁলোকৰ গ্ৰেড পে' হৈ যাব 5,200। এতিয়া চাওক, অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ 2023ত যিসকল কেণ্ডিডেটে ড্ৰাইভাৰ পোষ্ট পালে, ড্ৰাইভাৰ পোষ্টত চাকৰি পালে, তেওঁলোকে প্ৰথম মাহত জইন কৰি কিমান দৰমহা পাব মই এই ভিডিঅ'টোৰ জৰিয়তে দেখাই দিম। আহকচোন ভিডিঅ'টো চাওঁ। আৰু এটা কথা, মই এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকৰ আৰু কেইটামান কথা ক'ব বিচাৰিছোঁ যে তেওঁলোকৰ ফাৰ্ষ্ট ছেলাৰীৰ কথা আহি পৰিব, NPSৰ কথা আহি পৰিব, বা তেওঁলোকৰ প্ৰভিজনেল ছেলাৰীৰ কথা আহি পৰিব। চ' মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব যাতে আপোনালোকৰ সেই গোটেই নলেজখিনি আপোনালোকে পাই যায়। এতিয়া চাওক, চাকৰিৰ ক্ষেত্ৰত প্ৰথমে আপোনালোকে সকলোৱে জানে যে বেচিক পে' বুলি এটা থাকে। বেচিক পে'ৰ কাৰণে কি হয়, পে' ইন দ্য পে'মেণ্ট আৰু গ্ৰেড পে' প্লাছ কৰিলে টোটেল পে' হয়। এতিয়া চাওক, আপোনালোকৰ যি এপইণ্টমেণ্ট লেটাৰ আছিলে তাত এনেকৈ দিয়া আছিলে যে 14,000-60,500 হ'ব। এতিয়া প্ৰথম মাহৰ কাৰণে আপোনালোকে 14,000টো এড কৰিব। এতিয়া চাওক, পে' ইন দ্য পে'মেণ্ট কিমান দেখাইছে, পে' ইন দ্য পে'মেণ্ট আপোনালোকৰ 14,000 ইয়াত এড কৰা হৈছে। তো গ্ৰেড পে' আপোনালোকৰ কিমান, 5,200। চ' 14,000 আৰু 5,200 প্লাছ হ'ব, আৰু প্লাছ হৈ যিটো পাব 19,200 সেইটো হৈ যাব টোটেল পে'। এইটো টোটেল পে' হ'ব, এইটো পিছলৈ আপোনালোকৰ দৰকাৰ হ'ব, চাই থাকক। এতিয়া চাওক, চৰকাৰে আমাক কিছুমান এলায়েন্স আমাক চৰকাৰে দিয়ে। এতিয়া তাৰে ভিতৰত প্ৰথমটো হৈ গৈছে DNS এলায়েন্স, যিটো আমি DA বুলি কওঁ। বৰ্তমান DNS এলায়েন্স হৈছে 42% অফ বেচিক পে', এইটো সদায় বাঢ়ি থাকে। DNS এলাউন্সটো 3%-4% এনেকৈ চৰকাৰে ইনক্ৰিজ কৰি থাকে। চ' এইটো পিছলৈও আপোনাৰ বাঢ়িব আৰু আপোনালোকৰ দৰমহা বাঢ়ি বাঢ়ি গৈ থাকিব। এতিয়া চাওক, 42% অফ বেচিক পে', এতিয়া বেচিক পে' আমি কিমান পাইছিলোঁ, 19,200 পাইছিলোঁ কেলকুলেট কৰি। 42% অফ বেচিক পে'টো যদি আপোনালোকে কেলকুলেট কৰি চাই, তেতিয়া আপোনালোকৰ কিমান হৈ যাব, 8,066 টকা। এইটো আপোনালোকে পুট কৰি লওক এইফালে 8,066। নেক্সট আপোনালোকৰ হাউচ ৰেণ্ট আহে, আপোনালোকৰ হাউচ ৰেণ্টৰ কাৰণে চৰকাৰে আপোনালোকক কিছুমান টকা দিয়ে। এতিয়া যিসকলে অলপ আৰ্বান এৰিয়াত কৰে তেওঁলোকৰ 8% হয় বেচিক পে'ৰ ওপৰত, 8% লাগে হাউচ ৰেণ্ট। কিছুমান ৰুৰেল এৰিয়াত যাৰ পষ্টিং হ'ব তেওঁলোকৰ 7% হ'ব। তো এইটো বেলেগ বেলেগ হ'ব, আপোনালোকে আপোনালোকৰ পষ্টিং এৰিয়াটো চাই পেলাই এইটো কেলকুলেট কৰি লৈ ল'ব। একেবাৰে গুৱাহাটী মেট্ৰ' তেনেকুৱাবোৰত হ'লে 9% হৈ যায়। এতিয়া চাওক, হাউচ ৰেণ্ট আমাক দিয়ে কিমান, 8% অফ বেচিক পে'। বেচিক পে' আমি কিমান পাইছিলোঁ, 19,200 পাইছিলোঁ। 19,200ৰ আপোনাৰ 8% কিমান হৈ যাব, 1,536 টকা। 1,536 টকা বোলে পুট কৰি লওক। তাৰপিছত আমাক চৰকাৰে মেডিকেল দিয়ে, মেডিকেল এলায়েন্স দিয়ে, যাতে আমাৰ বেমাৰ চেমাৰ হ'লে আমি নিজে খৰচ কৰিব পাৰোঁ টকা। সেইকাৰণে চৰকাৰে আমাক মেডিকেল এলায়েন্স কিমান দিয়ে, ফিক্স দিয়ে 600টো। চ' 600টো আপোনালোকে ইয়াত প্লাছ কৰি লওক। এতিয়া চাওক, আপোনালোকৰ টোটেল গ্ৰছ টোটেল কিমান হৈ যাব। কিছুমানে যে সোধে আপোনালোকৰ দৰমহা কিমান, তেতিয়া আপোনালোকে ক'ব পাৰিব যে আমাৰ গ্ৰছ টোটেল বা গ্ৰছ চালাৰী হৈ গৈছে ইমান টকা। মই এতিয়া দেখাই দিছোঁ কেনেকৈ গ্ৰছ চেলাৰীটো উলিয়াই। গ্ৰছ চেলাৰীটো কি হৈ যাব, টোটেল পে' আমি যিটো পাইছিলোঁ তাৰত আমি যিমান চৰকাৰে আমাক এলায়েন্স দিয়ে সেইবোৰ আমি প্লাছ কৰি ল'ব লাগিব। এতিয়া চাওক, বেচিক পে' পাইছিলোঁ 19,200 পাইছিলোঁ, DA পালোঁ 8,066, হাউচ ৰেণ্ট পালোঁ 1,536, আৰু মেডিকেল পালোঁ 600 টকা। আৰু বেলেগ বেলেগ কিছুমান ডিপাৰ্টমেণ্টত বেলেগ বেলেগ এলায়েন্স পায়, টেকনিকেল এলায়েন্স পায় বা বেলেগ কিবা কিবি এলায়েন্স পায়। চ' এইটো আপোনালোকে হিল এৰিয়াৰ এলায়েন্স পায়, সেইটো আপোনালোকে ইয়াত এড কৰি গৈ থাকিব। এতিয়া চাওক, আপোনালোকৰ টোটেল যদি প্লাছ কৰি দিয়ে কিমান হৈ যাব, 29,400। এতিয়া আপোনালোকৰ দৰমহা কিমান হৈ গ'ল, 29,400। কিন্তু এই 29,400 আপোনালোকৰ একাউণ্টত নোসোমায়, চৰকাৰে তাৰপৰাও আপোনালোকক কিছুমান ডিডাকশ্যন কৰি লয়, কিছুমান আপোনালোকৰ কাটি লয়, কিছুমান আপোনালোকৰ টকা ছেভ কৰি থাকে ফিউচাৰৰ কাৰণে। এতিয়া চাওক, তাৰ ভিতৰত প্ৰথমটো হৈ গৈছে ডিডাকশ্যনৰ ক্ষেত্ৰত। চাওক, ডিডাকশ্যনৰ ক্ষেত্ৰত প্ৰথমটো হৈ গৈছে NPS ছাবস্ক্ৰিপশ্যন। আগতে মানুহবোৰ GPF আছিলে, এতিয়া বৰ্তমান কি হৈ গ'ল, সেইটো NPS হৈ গ'ল। এতিয়া NPS কেনেকৈ আপোনালোকে এপ্লাই কৰিব, কেনেকৈ আপোনালোকে ট্ৰেজাৰী অফিচত NPSৰ কাৰণে ডকুমেণ্টবোৰ ছাবমিট কৰিব, গোটেই মোৰ এই চেনেলটোত তাৰ ভিডিঅ'বোৰ দি থোৱা আছে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া চাওক, 10% অফ বেচিক পে' প্লাছ DA, NPSটো কেনেকৈ কেলকুলেট কৰে, বেচিক পে' আৰু DAটো আপোনালোকে প্ৰথমে প্লাছ কৰি ল'ব লাগিব, তাৰ 10%টো চৰকাৰে কাটি লয়। বেচিক পে' আমি কিমান পাইছিলোঁ, 19,200 পাইছিলোঁ, DA পাইছিলোঁ 42% হৈ আছে বৰ্তমান 8,066 টকা। এই দুটা যদি প্লাছ কৰি দিওঁ 27,266 পাম, তাৰ 10% যদি উলিয়াই লয় 2,726 টকা হ'ব। পইণ্টৰ পিছত যদি 5 বা তাতকৈ ওপৰত থাকে তেতিয়া এই লাষ্টৰ সংখ্যাটো বাঢ়ি যায়, এতিয়া কম আছে সেইকাৰণে এইটো 26 হৈ থাকিব, 2,726 টকা পুট কৰিলে। নেক্সট হওক, গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিম বুলি এটা আছে যিটো চৰকাৰে আমাৰ পৰা কাটি লয় মাহে মাহে।
এতিয়া চাওক 200 টকাকৈ সেইটো কাটিব আপোনাৰ পৰা, 200 টকাকৈ যদি কাটে আপুনি 200 টকাটো এইফালে পাতি লওক। নেক্সট প্ৰফেশ্যনেল টেক্স, টেক্স কাটে আপোনালোকৰ চেলাৰীৰ পৰা, সেইটো হৈছে প্ৰফেশ্যনেল টেক্স। তাৰ ওপৰত আপোনালোকে ভিডিঅ' বহুত পাই যাব ইউটিউবত, আপোনালোকে চাই ল'ব। যদি 25,000 ওপৰত হয় গ্ৰছ চেলাৰী তেতিয়া 208 টকা কাটে, যদি 25,000 তলত গ্ৰছ চেলাৰী হয় 180 টকা কাটে। তো আপুনি এতিয়া আপোনাৰ 25,000তকৈ ওপৰ হ'ল চেলাৰী, সেইকাৰণে 208 টকা কাটিব। গোটেইকেইটা আপোনালোকে প্লাছ কৰি দিয়ক ডিডাকশ্যন। কাৰোবাৰ যদি ইনকাম টেক্স থাকে, যেতিয়া আপোনালোকে ছিনিয়ৰ হৈ যাব বা আপোনালোকৰ এবছৰ দুবছৰ হৈ যাব, আপোনালোকৰ চেলাৰী বাঢ়িবলৈ ইনকাম টেক্সত পৰিব, তেতিয়া কিছুমানে মাহে মাহে ইনকাম টেক্সটো কাটি থাকে, সেইটো তেওঁলোকে ইয়াত ডিডাকশ্যনত দেখুৱাব পাৰে। এতিয়া চাওক, এতিয়া আমি টোটেল ডিডাকশ্যন কিমান পাই গ'লোঁ, টোটেল ডিডাকশ্যন আমি পাই গ'লোঁ NPSটো কাটিছিলে, NPS GISটো কাটিলে, প্ৰফেশ্যনেল টেক্স কাটিলে, এই গোটেইটা আমি প্লাছ কৰি কিমান পাই গ'লোঁ 3,134 টকা। এতিয়া ডিডাকশ্যন আমাৰ যিটো আমাৰ গ্ৰছ চেলাৰী আছিলে তাৰপৰা 3,134 টকা চৰকাৰে কাটি লয়। নেক্সট যদি আপোনালোকে আকৌ এবাৰ ৰিপিট কৰি চায়, আমি এতিয়া বেচিক পে' কিমান পালোঁ, বেচিক পে' পাইছিলোঁ 14,000 লগত যদি আমি 5,200 প্লাছ কৰি দিওঁ কিমান পাইছিলোঁ, 19,200 পালোঁ। চৰকাৰে আমাক কিছুমান টকা দিয়ে, এলাউন্স দিয়ে আমাক খৰচ কৰিবলৈ, সেইটো হৈছে প্ৰথম হৈছে DNS এলাউন্স দিয়ে বুলি কয়, যিটো 42% বেচিক পে' পালোঁ। হাউচ ৰেণ্ট দিয়ে আমাক যিটো 7%, 8%, 9% থাকে বেচিক পে'ৰ, চ' আপোনালোকে নিজৰ মতে কেলকুলেট কৰি ল'ব। মেডিকেল এলাউন্স দিয়ে আমাক 600 টকা ফিক্স দিয়ে, সেইটো এটা পাওঁ। কিছুমানে টেকনিকেল এলাউন্স থাকে, কিছুমান স্পেচিয়েল এলাউন্স থাকে, কিছুমানৰ হিলেৰিয়াৰ এলাউন্স থাকে, সেইটো আপোনালোকে ইয়াত পাতি পাতি গৈ থাকিব। চ' আমি গ্ৰছ টোটেল পাই গ'লোঁ, গ্ৰছ টোটেলটো আমি পাই গ'লোঁ 29,400 টকা পালোঁ। এতিয়া চাওক, 29,400 ভিতৰত আমাক কিছুমান চৰকাৰে আমাৰ পৰা ডিডাক্ট কৰি লওক। প্ৰথমটো পাইছিলোঁ আমি NPS ছাবস্ক্ৰিপশ্যন পালোঁ, সেনেকৈ আমি GIS পালোঁ, আমি প্ৰফেশ্যনেল টেক্স পালোঁ। NPSটো আমি কিমান পাইছিলোঁ, 10% অফ বেচিক পে' প্লাছ DA। তো এইটো আপোনালোকে যিখিনি পালে আপোনালোকে সোঁচাইডে গোটেইখিনি পুট কৰি এতিয়া টোটেল কেলকুলেশ্যনটো আমি কৰি চাম যে আমাৰ একাউণ্টত কিমান টকা সোমাব। আমিতো গ্ৰছ চেলাৰী নাপাওঁ, তাৰ ভিতৰত আমাৰ চৰকাৰে কটাৰ পিছত আমাৰ কিছুমান টকা সোমাব, সেইটো হৈছে টোটেল ডিডাকশ্যন। টোটেল ডিডাকশ্যন টোটেল পাই গ'লোঁ। এতিয়া চাওক, এতিয়া টোটেল নেট চেলাৰী, এতিয়া যদি আপুনি ভাবে যে আপোনাৰ একাউণ্ট ডিটেইল যিহেতু তেজে অফিচত দিব লাগিব, এতিয়া আপোনাৰতো মনত আহি আছে যে আপুনি কিমান চেলাৰী পাব, এতিয়া মই সেইটোৰ ওপৰত কৈ দিছোঁ। চাওক, গ্ৰছ টোটেল আছিলে আপোনাৰ 29,400 টকা আছিলে, 29,400 ভিতৰত আপোনাৰ টোটেল ডিডাকশ্যন কিমান পালে, টোটেল ডিডাকশ্যনটো আপুনি পালে 3,134 টকা পালে। এইটোৰ পৰা যদি এইটো মাইনাছ কৰি দিয়ে, গ্ৰছ টোটেলৰ পৰা আপোনাৰ টোটেল ডিডাকশ্যনটো মাইনাছ কৰিলে আপুনি নেট এমাউণ্ট পাব। নেট এমাউণ্ট মানে নেট চেলাৰীটো কথা কৈছোঁ, 26,266 টকা পাব। এতিয়া আপোনালোকে যেতিয়া জইন কৰিব জুন মাহত, জুন মাহত যদি 1 তাৰিখে জইন কৰে, তেতিয়া আপোনাৰ 30 তাৰিখলৈকে আপোনাৰ বেংকৰ একাউণ্টত কিমান ক্ৰেডিট হৈ যাব, আপোনাৰ 26,266 টকা ক্ৰেডিট হৈ যাব, মানে আপোনাৰ নেট চেলাৰী হৈ যাব 26,266 টকা। এইটো হৈ গৈছে আপোনালোকৰ প্ৰথম মাহৰ দৰমহা। যদি আপোনালোকৰ জুলাই মাহ পাৰ হোৱাৰ লগে লগে সেনেকৈ জুলাই মাহবোৰ চৰকাৰী চাকৰিয়ালবোৰ ইনক্ৰিমেণ্ট হয়, সেনেকৈ ইনক্ৰিমেণ্ট হোৱাৰ পিছত প্ৰত্যেক বছৰে বছৰে ইনক্ৰিমেণ্ট হয়, কিছুমানৰ DA বাঢ়ি যায়, আপোনাৰ চৰকাৰে DA যদি ঘোষণা কৰে আপোনালোকৰ চেলাৰী DA বাঢ়ি যাব। সেনেকৈ আপোনালোকে যিমান ছিনিয়ৰ হৈ গৈ থাকিব আপোনালোকৰ সিমান চেলাৰী বাঢ়ি বাঢ়ি গৈ থাকিব। চ' আপোনালোকৰ নিজৰ চেলাৰীখিনি কেলকুলেট কৰি ল'ব। আৰু ফিনাচাম বুলি এটা ৱেবছাইট আছে, ফিনাচাম, তাতে আপোনালোকৰ একাউণ্ট ডিটেইলছ গোটেইখিনি দি আপোনালোকে ফিনাচামৰ এমপ্লয়ী ID লগিন কৰি ল'ব। মোৰ এই চেনেলটোত দি থোৱা আছে কেনেকৈ আপোনালোকে এমপ্লয়ী ID লগিন কৰিব পাৰে। সেই এমপ্লয়ী ID লগিন কৰাৰ পিছত আপোনালোকে কি কৰিব পাৰিব, তাৰ পৰা আপোনালোকে নিজৰ পে' শ্লিপখিনি ডাউনলোড কৰিব পাৰিব। আপোনালোকে গোটেই ডিটেইলছখিনি মই যি বুজালোঁ সেইখিনি গোটেইখিনি আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ৱেবছাইটটোৰ পৰা। চ' মোৰ এই চেনেলটোত আজিলৈ ইমানেই দেখুৱালোঁ আপোনালোকক ভিডিঅ'। নেক্সট আপোনালোকৰ যি প্ৰভিজনেল চেলাৰী আছে, ফাৰ্ষ্ট চেলাৰী আছে, বা আপোনালোকৰ ট্ৰেজাৰী অফিচত কি কি ডকুমেণ্ট জমা দিব লাগিব, আপোনালোকৰ কেনেকৈ ইনক্ৰিমেণ্ট বাঢ়ে, আপোনালোকৰ নেক্সট DA বাঢ়িলে কিমান চেলাৰী বাঢ়ি যাব, গোটেই ভিডিঅ'খিনি মই দি থাকিম। আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।